novel coronavirus disease spread can be stopped. Always cover mouth with handkerchief or tissue while coughing or sneezing. Wash your hands. আমি প্ৰতিহত কৰিবলৈ হলে সকলোৱে মিলি অসম চৰকাৰ তথা স্বাস্থ্য বিভাগৰ নিৰ্দেশনা মানি চলিবই লাগিব, কিয়নো এতিয়ালৈকে পৃথিৱীৰ কোনো দেশে কোনো ধৰণৰ নিৰ্দিষ্ট ধৰক কৰোণা ভাইৰাছৰ উদ্ভৱ আৱিষ্কাৰ কৰিব পৰা নাই। আপোনালোক যিসকল বাহিৰৰ অসমৰ বাহিৰৰ পৰা আহিছে বা নিজামুদ্দিন মৰকজৰ পৰা আহিছে বা বিভিন্ন তীৰ্থস্থানৰ পৰা আহিছে, আপোনালোকে অতি সোনকালে চৰকাৰৰ লগত যোগাযোগ কৰক। ইয়াত ভয় কৰিবলগীয়া কোনো কাৰণ নাই। কিছুমান অসামাজিক তথা দুষ্ট চক্ৰৰ লোকে কৰোণাৰ নামত বিভিন্ন ধৰণৰ অপপ্ৰচাৰ চলাই মানুহৰ মাজত ভয়ৰ সৃষ্টি কৰিছে। ইয়াত ভয় কৰিবলগীয়া কোনো কাৰণ নাই। ইয়াত আপোনালোকে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে। এয়ে মোৰ সৰল গোহাৰি। মই দিন সমষ্টিৰ প্ৰাক্তন বিধায়ক ডক্টৰ ইদ্ৰিছ আলী। মোৰ মোবাইল নাম্বাৰ হ'ল 9435151198। সদ্য আপোনালোকে কিবা কাৰণত বা বজাৰ কৰিবলৈ বাহিৰলৈ ওলাই গ'লে মাস্ক ব্যৱহাৰ কৰিব আৰু বজাৰ কৰোঁতে আপোনালোকে দোকানী তথা অন্যান্য ক্ৰেতাৰ মাজত 1 মিটাৰ দূৰত্ব ব্যৱধান বজাই ৰাখিব আৰু তাৰ পৰা ঘূৰি অহাৰ পিছত ঘৰত আহি আপোনালোকে চেনিটাইজাৰ আৰু চাফা চাবোনেৰে আপোনালোকে হাত পৰিষ্কাৰ কৰি তাৰপিছতহে আপোনাৰ ঘৰৰ মানুহৰ ওচৰত যাব।